প্ৰিয়দৰ্শক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক ৰামায়ণৰ পৰা শিকিবলগীয়া অতি গুৰুত্বপূৰ্ণ ছয় এটা কথাৰ বিষয়ে ক'ম মই যিমান পাৰোঁ সহজ ভাষাত ক'বলৈ চেষ্টা কৰিম গতিকে এই ভিডিঅ'টোত কোৱা মোৰ প্ৰত্যেকটো শব্দ আপোনালোকে ভালদৰে ধ্যান দি শুনিব যিকেইটা কথা মই ক'ম এইকেইটা কথা যদি আপোনালোকে ভালদৰে বুজি লয় ভালদৰে শুনি লয় তেন্তে আপোনালোকে জীৱনত যিকোনো বস্তুৱেই প্ৰাপ্ত কৰিবলৈ সক্ষম হৈ উঠিব সেয়া লাগিলে এটা সুখী সম্পৰ্কই হওক ভাল বন্ধুৱেই হওক বা সফলতা হওক সকলোবোৰ প্ৰাপ্ত কৰিব পাৰিব তেন্তে সময় নষ্ট নকৰিব অলপ আগবাঢ়োঁ ইতিহাসৰ সকলোতকৈ মহান গ্ৰন্থ ৰামায়ণৰ পৰা অতি গুৰুত্বপূৰ্ণ শিকিবলগীয়া সেই ছয় এটা কথালৈ প্ৰিয়দৰ্শক ৰামায়ণৰ দৰে শান্তিপূৰ্ণ গ্ৰন্থ এই দুনিয়াত আন কোনো গ্ৰন্থই নাই সকলোৱে এই গ্ৰন্থখন অধ্যয়ন কৰাটো অতি জৰুৰী সকলোৱে এই গ্ৰন্থখন অধ্যয়ন কৰাটো উচিত ৰামায়ণখনক আপুনি জ্ঞানৰ ভাণ্ডাৰ বুলি ক'ব পাৰে নম্বৰ এক সদায় সত্যৰেই জয় হয় লাগিলে ভুল বা মিছা যিমানেই শক্তিশালী নহওক কিয় শেষত গৈ কিন্তু সত্যৰেই জয় হয় উদাহৰণস্বৰূপে এটা সৰু কাহিনী কওঁ ৰাৱণ এজন প্ৰসিদ্ধ যোদ্ধা আছিল তেওঁৰ লগত অজস্ৰ শক্তি আছিল মহাদেৱ শিৱৰ পৰা তেওঁ অমৰ হোৱাৰো বৰ পাইছিল কিন্তু ইমানৰ পাছতো তেওঁ শেষত প্ৰভু শ্ৰীৰামৰ হাতত মৃত্যুবৰণ কৰিবলগীয়া হৈছিল ইয়াৰ একমাত্ৰ কাৰণ আছিল ৰাৱণ সত্যত নাছিল দুই নম্বৰতে শিকিবলগীয়া কথাটো হ'ল সদায় বিনম্ৰ হৈ থাকক যেতিয়া প্ৰভু শ্ৰীৰামে হনুমানক কৈছিল যে হনুমান তুমি লংকালৈ যোৱা মাতাক সীতাক সাক্ষাৎ কৰি আহা মা সীতাক কেনেদৰে আছে খবৰ লৈ আহা তেতিয়া হনুমানে নিজৰ যোগমায়াৰ জৰিয়তে নিজৰ শক্তিৰ জৰিয়তে লংকাত উপস্থিত হৈ সীতা মাতাক সাক্ষাৎ কৰে আৰু লক্ষ্মণক বচাবলৈ গোটেই পাহাৰ তেওঁ কান্ধত দাঙি লৈ আহিছিল কিন্তু যদি তেওঁ ইচ্ছা কৰিলেহেঁতেন তেন্তে মা সীতাকো তেনেকৈ পাহাৰখনৰ দৰে তুলি আনিব পাৰিলে হয় এইটো তেখেতৰ কাৰণে একদমেই সাধাৰণ আছিল তেখেতে যদি ইচ্ছা কৰিলেহেঁতেন তেতিয়াহ'লে এই শক্তি তেওঁ প্ৰদৰ্শন কৰিব পাৰিলেহেঁতেন কিন্তু নহয় তেওঁ বিনম্ৰ হৈ থাকিল তেওঁ বিনম্ৰতাৰ নিৰসন দেখুৱাইছে তেওঁৰ মনত এটাই আছিল যে প্ৰভু শ্ৰীৰামে যিটোক কৰিবলৈ কৈছে কেৱল সেইটোহে কৰিম প্ৰিয়দৰ্শক হনুমানৰ এই সৰু বিনম্ৰতাৰ পৰা শিকিবলগীয়া বহুত আছে বাস্তৱিকতাত যেতিয়া মানুহে কেইটামান টকা পইচাৰ অৰ্জন কৰে সা সম্পত্তিক গোটাবলৈ আৰম্ভ কৰে তেতিয়া মানুহৰ মনত অহংকাৰৰ জন্ম হয় সমাজত পৃথিৱীত তেওঁৰ শক্তি প্ৰদৰ্শন কৰিবলৈ বিচাৰে যে তেওঁৱেই ডাঙৰ কিন্তু হনুমানক চাওকচোন হনুমানে যদি ইচ্ছা কৰিলেহেঁতেন গোটেই পৰ্বতখন তেওঁ উঠাই লৈ আহিছিল কিন্তু যদি তেওঁ ইচ্ছা কৰিলেহেঁতেন তেতিয়া মা সীতাকটো কেলৈ উঠাই আনিব নোৱাৰিলে হয় কিন্তু কেতিয়াও সেইটো নকৰিলে ইয়াৰ একমাত্ৰ কাৰণ আছিল তেওঁ বিনম্ৰ তৃতীয়তে ৰামায়ণৰ পৰা শিকিবলগীয়া কথাটো হ'ল আপোনাৰ ব্যক্তিগত স্বাৰ্থজনিত কামবোৰতকৈ আপু যিবোৰ যিবোৰ কামত আপোনাৰ পাৰ্চনেল ইণ্টাৰেষ্ট আছে সেই কামবোৰতকৈ আপোনাৰ ৰেচপনচিবিলিটি আৰু ডিউটি বহুগুণে ডাঙৰ প্ৰিয়দৰ্শক প্ৰভু শ্ৰীৰামক বাৰু পুৰুষোত্তম বুলি কিয় কোৱা হয় কিয়নো এই দুনিয়াত তেওঁৰ বাহিৰে উত্তম পুৰুষ আন কোনো নাই কিন্তু তেওঁ ইমান উত্তম হৈও মা সীতাক কিয় এৰিবলগীয়া হ'ল আৰু সীতা মাতা কিয় জংঘললৈ যাব লগা হৈছিল কিয়নো ৰজা আৰু ৰাণী সেইজনেই হয় যিজনৰ ওপৰত ৰজাই ভৰসা কৰে কোনো সংকোচ নাৰাখে এজন ধুবীয়ে মাতাক সীতাৰ ওপৰত সন্দেহ কৰিছিল তেতিয়া প্ৰভু শ্ৰীৰামে সীতাৰ ওচৰলৈ যাবলৈ সাজু হৈছিল কিন্তু প্ৰভু শ্ৰীৰাম বনলৈ যাব নোৱাৰিছিল ইয়াৰ একমাত্ৰ কাৰণ আছিল যে তেওঁৰ কোনো এজন ভাতৃয়েও সেই ৰাজপ্ৰসাদৰ ৰাজ্যভাৰ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিছিল তেওঁৰ কনিষ্ঠ ভাতৃগণে ভাবিছিল যে আমাৰ জ্যেষ্ঠ ভাতৃ থকাৰ পিছতো আমি কিয় ৰজা হওঁ ৰজা হোৱাৰ সুখ আমাক নালাগে শেষত গৈ প্ৰভু শ্ৰীৰামেই ৰজা হৈ থাকিব লগাত পৰিল আৰু মা সীতাক এৰিব লগা হ'ল এই সৰু ইঞ্চিডেণ্টটোৰ পৰা শিকিবলগীয়া কি আছে বাৰু শিকিবলগীয়া এইটোৱেই যে আপোনাৰ যিটো বস্তুৰ ওপৰত যিটো কামৰ ওপৰত আপোনাৰ পাৰ্চনেল ইণ্টাৰেষ্ট আছে আপোনাৰ ব্যক্তিগত ইণ্টাৰেষ্ট আছে আপোনাৰ ব্যক্তিগত স্বাৰ্থ জড়িত হৈ আছে সেই কামতকৈ আপোনাৰ ডিউটি আৰু ৰেচপঞ্চিবিলিটি বহুগুণে ডাঙৰ চাৰি নম্বৰৰ কথাটো হৈছে সদায় সকলোকে ইজ্জত কৰিবলৈ শিকক সদায় সকলোকে সন্মান কৰিব লাগে যেতিয়া মাতা চবৰীয়ে প্ৰভু শ্ৰীৰামক দেখা পাইছিল তেতিয়া তেওঁ প্ৰভু শ্ৰীৰামক আঙুৰ খুৱাবলৈ বিচাৰিছিল কিন্তু তেওঁৰ মনত প্ৰভু শ্ৰীৰামৰ প্ৰতি অজহস্ৰ ভক্তি আছিল প্ৰেম আছিল সেয়েহে তেওঁ মনত এনেকৈ ভাবিছিল যে প্ৰভু শ্ৰীৰামক যিয়েই আঙুৰ খুৱাম যিটোৱেই আঙুৰ খোৱাম মিঠা হ'ব লাগিব সেইকাৰণে তেওঁ প্ৰথমে গছৰ পৰা ছিঙি আনি প্ৰথমে আঙুৰটো তেওঁ খাই চাইছিল তাৰপিছত প্ৰভু শ্ৰীৰামক দিছিল কিন্তু প্ৰভু শ্ৰীৰামে চবৰীৰ মনত তেওঁৰ প্ৰতি থকা প্ৰেমত মগ্ন হৈ পৰিছিল তেওঁ পাহৰি গৈছিল যে তেওঁ জোঠা ফল খাই আছে গতিকে প্ৰিয়দৰ্শক কোন কেনেকুৱা সেইটো নহয় তেওঁলোকৰ মনত আপোনাৰ প্ৰতি কি আছে সেইটোতহে ধ্যান দিয়াটো দৰকাৰ নম্বৰ পাঁচ পাঁচ নম্বৰৰ কথাটো হৈছে পৰিয়ালত ইউনিটি থকাটো অতি জৰুৰী পৰিয়ালত সদায় একতা থাকিব লাগে যিটো পৰিয়ালৰ সকলো সদস্যৰে মাজত একমত থাকে একগোট হৈ থাকে ইউনিটিত থাকে সেই পৰিয়ালে সকলো সমস্যাৰে সমাধান কৰিব পাৰে সকলো জটিল পৰিস্থিতিৰ সৈতে মুখামুখি হ'বলৈ পাৰে ৰজা দশৰথৰ পুত্ৰৰ প্ৰতি বহুত প্ৰেম আছিল কিন্তু মাতা কেকেই যেতিয়া প্ৰভু শ্ৰীৰামক বনবাসলৈ যোৱাৰ কথা ক'লে আৰু বচন দিছিল তেতিয়া ৰজা দশৰথ বিমূৰত পৰিছিল কিন্তু তেওঁ ভাবিলে যে ইতিমধ্যে বচন দিয়েই দিলে গতিকে এই বচনটো পালন কৰাৰো আমাৰ দায়িত্ব তেনেতে প্ৰভু শ্ৰীৰামে ক'লে লাগিলে প্ৰাণেই নাযাওক কিয় এই বচন কেতিয়াও নেপেলাওঁ এই বচন পালন কৰিবই লাগিব তাৰপিছত প্ৰভু শ্ৰীৰাম বনলৈ গুচি গ'ল তেওঁৰ সৈতে মাতা সীতাও গৈছিল আৰু লক্ষ্মণো গৈছিল এইডোখত ৰজা দখৰত ভাগি পৰিছিল লাহে লাহে তেওঁ প্ৰাণত্যাগ কৰিলে এতিয়া কথাটো আহিল ৰাজ্যভাৰ কোনে গ্ৰহণ কৰিব ৰজা কোন হ'ব নিয়ম মতেতো প্ৰভু শ্ৰীৰামেই হ'ব লাগিছিল কিন্তু শ্ৰীৰামটো নাই লক্ষ্মণো নাই বাকী ভাতৃকেইজনক সোধা হ'ল সকলোৱে অস্বীকাৰ কৰিছিল এইবাৰ আহিল ভৰতৰ পাল কিন্তু এইখিনিতে এটা কথা যদি আজিৰ দৰে পলিটিক্স হ'লহেঁতেন তেতিয়াহ'লে অতি সহজে আৰামত কোনোবা এজন ভাতৃয়ে ৰাজ সিংহাসন দখল কৰিলেহেঁতেন হয়নে নহয় বাৰু কওকচোন কিন্তু প্ৰভু শ্ৰীৰামৰ ভাতৃ ভৰতে কি কৰিলে জানে তেওঁ প্ৰভু শ্ৰীৰামৰ চেণ্ডেলযোৰ সিংহাসনত ৰাখি প্ৰভু শ্ৰীৰামৰ নামতেই ৰাজ্যভাৰ গ্ৰহণ কৰিলে আৰু কেতিয়াও নিজকে ৰজা বুলি ভবা নাছিল প্ৰিয়দৰ্শক এয়াই হৈছে পৰিয়ালৰ প্ৰেম কিন্তু আজিৰ বাস্তৱিকতাত আপোনালোকে দেখা পাইছে ভাই ভাইৰ মাজত কিমান কাজিয়া পেচাল এইখিনি মোৰ এইখিনি তোৰ নাজানো ক'ত গ'ল সেইবোৰ প্ৰেম আজিৰ পৰিয়ালৰ মাজত নম্বৰ ছয় সদায় সত্যৰ লগত থাকিব লাগে সদায় সত্যৰ চাঠ দিব লাগে উদাহৰণস্বৰূপে বিভীষণ বিভীষণে ইমান সুখ সম্পন্ন মহলেৰি লংকাৰ পৰা আহি প্ৰভু শ্ৰীৰামৰ চৰণত পৰিছিল ইয়াৰ একমাত্ৰ কাৰণটো আছিল তেওঁ সত্যৰ পথত আছিল সদায় সত্যৰ লগত থিয় দিছিল তেওঁ এইটোও ভাবিব পাৰিলেহেঁতেন যে ৰাৱণৰ মৃত্যুৰ পিছত ৰাজ্যভাৰ ৰাজসিংহাসনত তেওঁ বহিবলৈ পালেহেঁতেন চাওকচোন তেওঁ সত্যৰ লগত থাকিবলৈ সত্যক চাঠ দিবলৈ তেওঁ ঘৰ তেওঁ সেই সুখসম্পন্ন মহল ঘৰ পৰিয়াল সকলো ত্যাগ কৰি ৰামৰ চৰণত আহি পৰিছিল বিভীষণ ধৰ্মপ্ৰেমী আছিল শান্তিপ্ৰিয় আছিল গতিকে প্ৰিয়দৰ্শক যিমানেই জটিল পৰিস্থিতি নহওক কিয় লাগিলে যিমানেই যিয়েই ত্যাগ কৰিব লগা নহওক কিয় সদায় সত্যৰ লগত থাকক সত্যৰ লগত থিয় হওক বহুত বহুত ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে চেনেলটোত যদি আপুনি নতুন তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি থ'ব পুনৰ আকৌ এটা নতুন ভিডিঅ'ৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টোৰ পৰা মই প্ৰদ্যুতে বিদায় লৈছোঁ আকৌ এবাৰ ধন্যবাদ